কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ত প্ৰদান কৰা টিম মেনেজমেণ্ট কোর্সটোৰ বিষয়ে মই ভিডিঅ' বনোৱাৰ পাছত ভিডিঅ'টোত বহুতো কমেণ্ট আহিছে যে এই কোর্সটো কৰিলে আমি চাকৰি পাম নে নাপাম, ৰেগুলাৰ কোর্সবোৰ কৰিলে চাকৰি পাম নে, এই টিম মেনেজমেণ্ট কোর্সটো কৰিলে আমি চাকৰি পাম। এই কুৱেশ্যনটোৰ এনচাৰ আজি এই ভিডিঅ'টোৰ পৰা আপোনালোকে জানিব পাৰিব। যদিহে আপোনালোকে এই কুৱেশ্যনটোৰ এনচাৰ জানিব বিচাৰে তেনেহ'লে এই ভিডিঅ'টো পুৰা কমপ্লিট চাই দিয়ক, অলপো স্কিপ নকৰি। নমস্কাৰ, মই জিতু গগৈ, আপোনালোকে চাই আছে টিগ্ৰেচিছ ইউটিউব চেনেল। সকলোকে এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত আপোনালোকক মই কিহৰ ওপৰত ক'ম, অলৰেডি মই আপোনালোকৰ আগত কৈ আহিলোঁ। তো এতিয়া আমি ডাইৰেক্ট পইণ্ট ৱাইজত আমি এই কুৱেশ্যনকেইটাৰ এনচাৰ আমি বুজি লওঁ। প্ৰথম পইণ্টটো হৈছে যে এই কোৰ্চটো অন্য কোৰ্চসমূহৰ লগত ডিফাৰেঞ্চ কি আছে, এই কোৰ্চটো কৰিলে আমি চাকৰি পাম নে নাপাম, আৰু এই কোৰ্চটোৰ চাৰ্টিফিকেটৰ ডিমাণ্ড আছে নে নাই। এই কথাটোৰ আমাৰ মনত প্ৰায় প্ৰশ্নটো উদয় হয়, কাৰণ যিহেতু এইটো অফলাইন কোৰ্চ। এই কোৰ্চ দুটাৰ মাজত এটাই ডিফাৰেঞ্চ আছে যে আপোনালোকে যদিহে কে কে ইউনিভাৰ্চিটিত আপোনালোকে যদি সেই টিম মেনেজমেণ্ট কোৰ্চটো কৰে তেনেহ'লে আপোনালোকৰ কি হ'ব, আপোনালোকে ইণ্টাৰ্ণশ্বিপৰ সুবিধাটো নাপাব। কিন্তু যদিহে আপোনালোকে ৰেগুলাৰ কোৰ্চ হয়, ৰেগুলাৰ কোৰ্চ যেনে টোকলাই হওক বা এগ্ৰিকালচাৰ হওক, এই এনেকুৱা ধৰণৰ ইনষ্টিটিউট বা ইউনিভাৰ্চিটিসমূহত আপোনালোকে যদি কৰে তেনেহ'লে আপোনালোকে ইণ্টাৰ্ণশ্বিপৰ সুবিধাটো পাই যাব, তেতিয়া আপোনালোকে চাকৰি পোৱাত অলপ সহজ হৈ যাব। কিন্তু কে ইউনিভাৰ্চিটিত যদি আপোনালোকে কৰে তেনেহ'লে আপোনালোকৰ ইয়াতে এনেকুৱা ধৰণৰ একো সুবিধা নাপায়। কিন্তু চাৰ্টিফিকেটৰ ভেলু নাই বুলি নকওঁ, কাৰণ দুইখন চাৰ্টিফিকেটৰে ভেলু আছে, মানে ইয়াতে আপোনালোকে সেই চাকৰি পোৱাৰ ক্ষেত্ৰত অলপ ডিফাৰেঞ্চ আহি যায়, কিন্তু বাকী একেই। আৰু এটা মনতে কুৱেশ্যন উদয় হয় বহুতৰে যে এই টিম মেনেজমেণ্ট কোৰ্চটো কৰিলে চাকৰি পাম নে নাপাম, এই টিম মেনেজমেণ্ট কোৰ্চটো কৰিলে চাকৰি পাম নে নাপাম। আপোনালোকে সোধাৰ আগতে এই ৰেগুলাৰ যোনখিনি কোৰ্চ হয় সেয়াতো আপোনালোকে চাকৰি পাব নে নাপায় কনফাৰ্ম নাই, কাৰণ যদিহে আপোনালোকে এই কোৰ্চটো কৰি আপোনালোকে নলেজ গেইন কৰিব নোৱাৰে তেনেহ'লে আপোনালোকে ৰেগুলাৰেই কৰক বা আপোনালোকে অফলাইনে কৰক, একো লাভ নাই। যদিহে আপোনালোকে নলেজটো গেইন কৰিব নোৱাৰে, মানে নলেজটো ল'ব নোৱাৰে বা ইয়াৰ ওপৰত আপোনালোকে ভালদৰে পঢ়িব নোৱাৰে, তেতিয়াহ'লে আপোনালোকে ক'ত এইটো এটা কোৰ্চ কৰিও আপোনালোকে চাকৰি ল'ব নোৱাৰে। মেইন কথাটোৱে হৈ গ'ল আপোনালোকে নলেজ কোনটো কোৰ্চ কৰি আপোনালোকে ল'ব পাৰিছে, যে এই কে ইউনিভাৰ্চিটিৰ প্ৰদান কৰা কোৰ্চটো কোনে কোনে কৰিলে বেছি প্ৰফিটত থাকিব। যিসকলে অলৰেডি বাগানত কাম কৰি আছে আৰু তেওঁলোকে জানে বাগানৰ সকলো ধৰণৰ কাম তেওঁলোকে অলৰেডি শিকি গৈছে, কিন্তু তেওঁলোকে আপগ্ৰেড হ'বৰ বাবে তেওঁলোকৰ বাবে এখন চাৰ্টিফিকেটৰ প্ৰয়োজন আছে, আৰু সেই চাৰ্টিফিকেটখনৰ বাবে তেওঁলোকে তো ডাইৰেক্ট ৰেগুলাৰ কোৰ্চ এটা কৰিব নোৱাৰে। তেওঁলোকে সেই কামটো এৰি তো ৰেগুলাৰ কোৰ্চ কৰি তেওঁলোকে সময় নষ্ট কৰি তেওঁলোকে ইয়াতে কোৰ্চটো কৰিব নোৱাৰে। কিন্তু এই কে ইউনিভাৰ্চিটিয়ে এইসকল ষ্টুডেণ্টৰ বাবে, মানে যিসকলে এনেকৈ কাম কৰি কৰিম বুলি ভাবিছে, তেওঁলোকৰ বাবে এই কোৰ্চটো ৰেডি কৰি উলিয়াইছে। তেওঁলোকে কৰিলে বেছি প্ৰফিটত থাকিব, তেতিয়া এনেকুৱা ধৰণৰ কুৱেশ্যন মনত নাহিবই। আৰু সেইসকল যদি ষ্টুডেণ্টে কৰে, মানে যিসকলে অলৰেডি বাগানত কাম কৰি আছে বা টি ফিল্ডত কাম কৰি আছে, তেওঁলোকে অলৰেডি টিৰ ওপৰত নলেজ অলপ পাই গৈছে, অলপ নহয় পূৰাই পাই গৈছে, সেই কোৰ্চটো কৰি নলেজ পোৱাতকৈ কাম কৰি নলেজ পোৱাটোৰ বহুত বেছি নলেজ পাই যায় কাম কৰি পালে, মানে কাৰণ দেখি দেখি শিকাটো বেছি মনত থাকে মানুহৰ। আৰু ইয়াততো আমাৰ থিয়ৰীহে শিকায় কোৰ্চসমূহত, ইয়াত যদি আপোনালোকে এই কাম কৰি থকা ষ্টুডেণ্টসকলে এই কে ইউনিভাৰ্চিটিত এডমিশ্যন লয় তেওঁলোকৰ বাবে বহুত বেছি পৰিমাণে এই কোৰ্চটোৰ প্ৰফিট হয়। আৰু যিসকলে একো নাজানে তেওঁলোকৰ মন আছে কিন্তু টি ফিল্ডত সোমাবলৈ, তেওঁলোকে এই ৰেগুলাৰ কোৰ্চটো কৰক, তেওঁলোকক মই এই অফলাইন যোনটো কে ইউনিভাৰ্চিটিত প্ৰদান কৰে এই কোৰ্চটো কৰিবলৈ নকওঁ, কাৰণ এই কোৰ্চটো কৰিলে আপোনালোকৰ কোনো ধৰণৰ ইণ্টাৰ্ণশ্বিপৰ সুবিধা নাথাকিব, প্লাছ আপোনালোকে চাকৰি পাব নে নাপাব তাৰো কনফাৰ্মেশ্যন নাথাকিব। আৰু এই কোৰ্চটো কোনে কৰিব, এই কোৰ্চটো যিসকলে অলৰেডি বাগানত কাম কৰি আছে তেওঁলোকৰ আপগ্ৰেড হ'ব লাগে, তেওঁলোকে মেনেজাৰ পষ্টটো ভাল পাইছে তো মেনেজাৰ পষ্টটোত যাব লাগে, কিন্তু তেওঁলোকৰ এখন চাৰ্টিফিকেটৰ বাবে তেওঁলোকে এই মেনেজাৰ পষ্টটোত আপগ্ৰেড হ'ব পৰা নাই, তো তেওঁলোকে কি কৰিব, এই কোৰ্চটো দেওবাৰে ক্লাছ কৰিব পৰা হয়, এই কোৰ্চটো তেওঁলোকে কৰি ল'ব পাৰে। এই কোৰ্চটো কৰি ল'লে তেওঁলোকে চাৰ্টিফিকেটখনো পাই যাব, প্লাছ তেনে যোনটো কাম অলৰেডি তেওঁলোকে টি গাৰ্ডেনত কৰি আছে সেই কামটোৰ পৰাও তেওঁলোকে এৰখাই নাযায়, তেওঁলোকৰ দুয়োটাৰে কাম চলি থাকিব। এই কোৰ্চটো তেওঁলোকে কৰিলে বিশেষ প্ৰফিটত থাকিব, মানে যিসকলে বাগানত কাম কৰি থকা নাই, মানে টি ফিল্ডত কাম কৰি থকা নাই, তেওঁলোকে এই কোৰ্চটো কৰিলে বিশেষ লাভ নহ'ব, কাৰণ ইয়াতে মই আগতে ক'লোৱেই ইয়াত ইণ্টাৰ্ণশ্বিপৰ সুবিধাটো নাপাব, প্লাছ আপোনালোকে চাকৰি নিজে বিচাৰি ঘূৰি ফুৰিব লাগিব,
আৰু যদিহে আপোনালোকে ৰেগুলাৰ ইনষ্টিটিউটসমূহত কৰে তেনেহ'লে আপোনালোকৰ প্ৰব্লেম নাই, আপোনালোকে তাৰ পৰাই ইণ্টাৰ্ণশ্বিপৰ সুবিধা পাই যাব। তাতে ইণ্টাৰ্ণশ্বিপ কৰি আপোনালোকে যিকোনো এখন বাগানত চাকৰিটো পাই ল'ব পাৰিব। তো ইমানখিনিয়ে ক'লোঁ যে যিসকলে বাগানত কাম কৰি আছে তেওঁলোকে যদি এই কোৰ্চটো কৰি ল'ব পাৰে তেওঁলোকৰ বাবে বহুত লাভ, কাৰণ তেওঁলোকে যদি সেই কোৰ্চটো কৰিও থাকিব প্লাছ তেওঁলোকৰ নলেজো থাকিব টি গাৰ্ডেনৰ ওপৰত, তেওঁলোকে বেছি সোনকালেহে পাব মানে ৰেগুলাৰ কোৰ্চ কৰাতকৈ। তো যিসকলে বাগানত কাম কৰি আছে তেওঁলোকে এই ভিডিঅ'টো পাই নিশ্চয় উপকৃত হ'ব, কাৰণ তেওঁলোকে যদি এই কোৰ্চটো কৰি ল'ব পাৰে বিশেষ বেছি খৰচাও নহয়, আপোনালোকে আপোনালোকৰ কামো ক্ষতি নহয়, আপোনালোকে যদি সেই কোৰ্চটো কৰি ল'ব পাৰে তেনেহ'লে মেনেজাৰ পোষ্টত আপোনালোকে আপগ্ৰেড হ'বলৈ বেছি টাইম পাব। তো ঠিক আছে, আপোনালোকে এই কোৰ্চটো কৰিবলৈ হ'লে কেনেকৈ কৰিব লাগিব আৰু কেছটোৰ বিষয়ে যদি জানিব বিচাৰে তেনেহ'লে ওপৰত দিয়া ভিডিঅ'টো চাই ল'ব, যদিহে তাত নাপালে তেনেহ'লে ডেছক্ৰিপশ্যনত যাব, ডেছক্ৰিপশ্যনত ভিডিঅ'টো চাই ল'ব পাৰে। আৰু কেতিয়া কেতিয়া এডমিশ্যন হয়, কেনেকৈ এই এডমিশ্যনৰ ফৰ্ম ফিল আপ কৰা হয়, এই কথাটো মই অলৰেডি ভিডিঅ' বনাই থৈ দিছোঁ, আপোনালোকে এই ভিডিঅ'সমূহ চাই ল'ব যদিহে আপোনালোকে কৰিব বিচাৰে। তো যিসকলে টি গাৰ্ডেনৰ ওপৰত নলেজ নাই বা টি গাৰ্ডেনৰ কোনো ধৰণৰ কাম কৰা নাই তেওঁলোকে কিন্তু ৰেগুলাৰ কোৰ্চটো কৰক। এই ভিডিঅ'টোৰ জৰিয়তে মই এই দুটা কোৰ্চৰ মাজত এনেকুৱা ধৰণৰ ডিফাৰেঞ্চ আহিব বুলি মই বুজাই দিলোঁ। তো নিশ্চয় বুজি পালে এই ভিডিঅ'টো চাই যে কে কে ইউনিভাৰ্চিটিত কৰিলে আপোনালোকৰ কি কি লাভ হ'ব আৰু ৰেগুলাৰ কোৰ্চটো কৰিলে কি লাভ হ'ব। তো ঠিক আছে, আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব, আৰু যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক মাৰি দিব আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। তো ঠিক আছে, আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ, বাই বাই।